নমস্কাৰ ভিউৱাৰ্ছ, মই সংগীতা। আজি আকৌ আহিছোঁ এটা নতুন ৰেচিপিৰ সৈতে। ওলকচুৰ পাতৰ বৰ। এই বৰবিধ আপোনালোকে খাইছে? যদি খোৱা নাই আপোনালোকে এবাৰ মোৰ এই পদ্ধতিৰে বনাই খাওকচোন। একেবাৰে কুৰকুৰীয়া, খাবলৈ বহুত টেষ্টি হয় এই বৰবিধ। তেনেহ'লে বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁগৈ। এয়া লৈছোঁ মই কুমলীয়া পাত থকা ওলকচু এমুঠি। এয়া মই পাতখিনি ভিডিঅ'টোত দেখাৰ দৰে এনেকৈ কাটি লৈছোঁ। ডালকেইডাল থৈ দিছোঁ বেলেগ এটা ৰেচিপিৰ কাৰণে। ভিডিঅ'টোত দেখাৰ দৰে আপোনালোকে ওপৰৰ বাকলিটো মই এনেকৈ এৰুৱাই লৈছোঁ। নতুনকৈ যেতিয়া কচুবিধ ওলাই আহে তেতিয়া এখন আৱৰণৰ মাজত থাকে। সেইকাৰণে এই কচুবিধক কিছুমানে ওলকচুৰ কইনা বুলিও কয়। এয়া চাওক, আগটো মই অকণমান এনেকৈ কাটি লৈছোঁ। গোটেইখিনি কচু মই এনেকৈ কাটি ল'লোঁ। কচুডাল যদি বেছি মোটা হয় তেনেহ'লে মাজেৰে এনেকৈ কাটি ল'ব পাৰে। এতিয়া মই কচুখিনি ধুনীয়াকৈ ধুই ল'ম। ধুই পেলাই চালনী এখনত থৈ দিম পানীখিনি সৰকিবলৈ। এয়া চাওক, মই এনেকৈ ধুই ল'লোঁ। এইখিনি অলপ পানী সৰকিব দিম। ইয়াতে লৈছোঁ মই 1 কাপ মচুৰ দাইল আৰু এমুঠি চাউল। এইখিনি মই 3-4 ঘণ্টা আগতে ধুনীয়াকৈ ধুই তিয়াই থৈ দিছিলোঁ। এয়া মই নহৰু দি লৈছোঁ ইয়াতে 10-12 ফুটামান। কেঁচা জলকীয়া লৈছোঁ 5টা। এতিয়া মই এইখিনি মিক্সিত ধুনীয়াকৈ পিচি ল'ম। আপোনালোকে পটাটো পিচি ল'ব পাৰে। এয়া চাওক, গোটেইখিনি বস্তু মই এনেকৈ ধুনীয়াকৈ পিচি ল'লোঁ। আমাৰ বেটাৰটো এটা বস্তু মন কৰিব, ইয়াতকৈ যাতে বেছি পাতল নহয়। ভিডিঅ'টোত যেনেকৈ আপোনালোকে দেখিছে ঠিক তেনেকুৱা হিচাপতে ৰাখিব। যদি বেছি পাতল কৰি দিয়ে আমাৰ কচু পাতখিনিত বেটাৰটো লাগি নধৰিব। এয়া চাওক, মই এমুঠি গোটা চাউল আৰু দালি এনেকৈ থৈ দিছিলোঁ। এইখিনিও মই ইয়াতে দি দিম। এনেকৈ দিলে খাব খুব ভাল লাগে। এয়া দিছোঁ 2 চামুচ নেমু ৰস। নিমখ দিছোঁ সোৱাদ অনুযায়ী। হালধি গুড়ি দিছোঁ 1/2 চামুচ। আপোনালোকে ইচ্ছা কৰিলে জলকীয়া গুড়িও দিব পাৰে, মই ইয়াতে দিয়া নাই। এইখিনি মই ধুনীয়াকৈ মিহলাই লৈছোঁ। এয়া চাওক, আমাৰ বেটাৰ ৰেডি হৈ গৈছে। বেটাৰটো কিন্তু আপোনালোকে ইমানটো জোখতে ৰাখিব। এয়া মই গেছটো জ্বলাই টাৱা এখন বহাই দিছোঁ। এতিয়া মই কচু পাতখিনি অলপ অলপকৈ 5 মিনিটৰ বাবে হাই ফ্লেমত সেকি ল'ম, যাতে কচু পাতখিনিত থকা পানীখিনি ভালকৈ শুকাই যায়। এয়া চাওক, গোটেইখিনি কচু পাত মই এনেকৈ ধুনীয়াকৈ সেকি ল'লোঁ। এইফালে মই কেৰাহী এখন পাতি দিছিলোঁ গৰম হ'বলৈ। কেৰাহী আমাৰ গৰম হৈ গৈছে। ইয়াতে মই এয়া মিঠাতেল দিছোঁ। আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। তেলখিনি মই এতিয়া ধুনীয়াকৈ গৰম হ'বলৈ দিম। এয়া আমাৰ তেলখিনি ধুনীয়াকৈ গৰম হৈ গৈছে। এতিয়া মই কচু পাতখিনি এনেকৈ এডাল এডালকৈ লৈ বেটাৰখিনিত লেটিয়াই তেলত দি দিম। জুইখিনি মই বেছিকৈ ৰাখিছোঁ। এয়া মই প্ৰথমে 4 পিচ এনেকৈ দি দিছোঁ। তেলৰ বুৰবুৰণিখিনি কমি নাহালৈ মই জুইখিনি অলপ বেছিকৈ ৰাখিম। এয়া চাওক, আমাৰ তেলৰ বুৰবুৰণিখিনি কমি আহিছে। এতিয়া মই জুইখিনি একেবাৰে কমাই দিছোঁ আৰু এনেকৈ লুটিয়াই দিছোঁ। এতিয়া মই এইখিনি কম জুইতে ৰঙচুৱা হোৱালৈ ধুনীয়াকৈ ভাজি ল'ম। এয়া চাওক, মই এনেকৈ ৰঙচুৱাকৈ বৰখিনি ভাজি ল'লোঁ। এতিয়া মই জুইখিনি অকণমান বঢ়াই দিম, যাতে আমাৰ বৰখিনিত এক্সট্ৰা তেল লাগি নাহে। আপোনালোকে যদি কেতিয়াবা এনেকুৱা ডিপ ফ্ৰাই কৰা বস্তু বনায় তেতিয়াহ'লে সদায় বস্তুখিনি নমোৱাৰ আগতে অলপ জুইটো বঢ়াই দিব লাগে, তেতিয়া এক্সট্ৰা তেলখিনি লাগি নাহে।
এই আমাৰ হৈ গ'ল ওলকচুৰ পাতৰ বৰ। আপোনালোকে হয়তো দেখিয়ে গম পাইছে যে আমাৰ বৰখিনি কিমান ক্ৰিস্পি হৈছে। এতিয়া মই বাকি থকা কচু পাতখিনি এনেকৈ ভাজি ল'ম। আপোনালোকে বেটাৰটো বেচনেৰেও কৰিব পাৰে। যদি বেচনেৰে কৰে তেনেহ'লে তাত অকণমান পিঠাগুড়ি মিহলাই ল'ব, তেতিয়া বৰকিটা ধুনীয়া ক্ৰিস্পি হয়। আৰু যদি গোটা মচুৰ দাইলেৰে কৰে তেনেহ'লে অকণমান চাউল মিহলাই ল'বলৈ নাপাহৰিব, তেতিয়াহে আমাৰ বৰকিটা খাবলৈ ধুনীয়া ক্ৰিস্পি হয়। এই বৰবিধৰ লগত যদি অকণমান কেঁচা আমৰ সৈতে বনোৱা পদিনাৰ চাটনি হয় তেনেহ'লে খাবলৈ আৰু বেছি ভাল লগা হৈ যায়। এয়া চাওক, গোটেইখিনি বৰ মই এনেকৈ ভাজি ল'লোঁ। তেনেহ'লে বন্ধুসকল, কেনে পালে মোৰ আজিৰ এই ৰেচিপিটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে থকা বেল আইকনটো দবাই দিব, তেতিয়াহে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহ পাই থাকিব। মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ। আজিলৈ আকৌ আহিম এটা নতুন ৰেচিপিৰ সৈতে।